নমস্কাৰ বন্ধুসকল, আজি আমি মানি প্লান্ট ফুলটো কেনেকৈ নিয়ে সেইটো দেখাম আপোনালোকক। এয়া মই বালি লৈছোঁ আৰু শিলগুটিকেইটা তলত দি লৈছোঁ, দেখিছে? আৰু বালিটোও মই এনেকুৱাকৈ এটা ওপৰত দিছোঁ, শিলগুটিৰ ওপৰত বালি দি লৈছোঁ। এইখিনি এনেকুৱা দি ল'ব লাগিব, এনেকুৱাকৈ ভালদৰে দি ল'ব আপোনাৰ। এইটো মানি প্লান্টটো মই কাটি আনিছিলোঁ, আমাৰ ঘৰত বহুত হৈছে, মাহঁতৰ ঘৰত, তাৰ পৰা মই আনিছোঁ। এতিয়া শিলগুটিকেইটাও মই দি লৈছোঁ ইয়াতে, চাব পাৰে। তাৰপিছত আকৌ মই মানি প্লান্টবোৰ ইয়াতে দি দিম। এয়া দেখিছে, গোটেইকেইটা মই এনেকুৱাকৈ দি ল'ম মানি প্লান্টৰ মানে ঠানিবোৰ, যিহেতু মই আধা আধা কাটি কাটি লৈ আহিছিলোঁ। এইটো ভাল, মানে মাটি নিদিলেও হয়, বালি শিলগুটি দিলে হৈ যায়, গছটো ৰুবলৈ একদম মানে সহজ। আপোনালোকে এনেকুৱাকৈ ৰুব, ৰুই কেনে ঘৰত ৰাখিব, যিহেতু অক্সিজেন পাব ভাল। এইবিলাক গোটেইখিনি মই এতিয়া এনেকুৱা দি ল'লোঁ। এতিয়া আমি ইয়াতে শিলগুটিকেইটাও দি দিম। ইয়াৰ পিছত বালিখিনি আৰু মই দি দিম, ওপৰে ওপৰে বালি দিম। আপোনালোকেও এনেকুৱাকৈ ৰুব, ঘৰত ৰাখিব সজাই কিনে। আৰু যদি ভাল লাগিছে মোৰ ভিডিঅ'টো, চাই কিনে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব। মই বেলেগ বেলেগ ভিডিঅ' আপোনালোকৰ ওচৰত আৰু আনিম, বেলেগ ফুলবিলাক কেনেকৈ ৰুব লাগে। সেয়া আমি এনেকুৱাকৈ এতিয়া সজাইছোঁ, দেখিছে? ফুলটো এইডাল ইয়াতে ৰাখিছোঁ, পানী আৰু এইটো দি, মানে ৰ'দ নাপালেও হৈ যাব যদি মানে লাইটৰ পোহৰ লাগিব ইহঁতক। এইডাল ফুল মানে পাতবিলাক ধুনীয়া হৈ যায়, লাইটৰ পোহৰটো দিবই লাগিব। আমি এইডালৰ ইয়াতে ৰুই দেখাম, এইটো দেখিছে সৰু এটা, মই এনে টেমা ইউজ কৰিছোঁ। এইটো এইকেইটা শিলগুটি মই ইয়াতে শিলগুটি কেইটামান দি ধৰিছোঁ, তাৰপিছত এইডাল দি ধৰিছোঁ। ইয়াতে বালি নিদিওঁ, এইটো টি টেবুলত থকাৰ কাৰণে ভাল লাগে, এনেকৈ সেউজীয়া গছটো কিনে বহুত ভাল লাগে। ইয়াতে অকল চাব পানীৰহে প্ৰয়োজন হয়, আৰু শিলগুটিকেইটামান থাকিলে শিপাটো মানে ওলাব পাৰে, সেইকাৰণে শিলগুটিকেইটা দিয়া হয়। গছটো মানে পানীটো থাকিলে মানে ভাল লাগে, আৰু মানে সিহঁতে মানে জীয়াই থাকিব পাৰে, অকল পানীৰ প্ৰয়োজন। বালি দিব পাৰে, বেছিকৈ দিলে বালিও দিব আপোনালোকে। মই দুটা পদ্ধতিত দেখাইছোঁ, সেইটো এটা পদ্ধতি আৰু এইটো এটা। এইটো ইয়াতে আমি পানী দি দিম, পানী দি ল'লোঁ, দেখিছে তলৰ পৰা পানীটো কিমান দিছোঁ। এতিয়া এইটো হৈ গ'ল আপোনাৰ টেবুলত ৰখাৰ কাৰণে ৰেডি, এনেকুৱা ডাইনিঙতো ৰাখিব পাৰে আপোনালোকে।